নমস্কাৰ বন্ধু বান্ধৱীসকল পটককৈ আহিলোঁ আপোনালোকৰ ওচৰত এটা কথা শ্বেয়াৰ কৰিবলৈ আৰু সেই কথাটো কি জানেনে আমাৰ যে সৰস্বতী পূজা হৈ গ'ল সৰস্বতী পূজা হৈ যোৱাৰ পিছততো ফলাফলসমূহ ওলালেই প্ৰজ্ঞা সুন্দৰী আৰু বহুতে প্ৰতিবাদ কৰিছে এইটো পাতিব নালাগে কিন্তু বহুতে আৰু কি আৰু বহুতে প্ৰতিবাদ কৰিলেও মানে একাংশ আছে নহয় একাংশ সাংবাদিক আৰু সেই সাংবাদিকজনে গৈ হে ভগৱান এই যুৱতীগৰাকীৰ লগত কি আচৰণ কৰিছে আপোনালোকে চাওক আৰু আচৰিত কথা সেই যুৱতীগৰাকীয়ে ভালকৈ এটা কথাও ক'ব পৰা নাই আৰু আপোনালোককতো এনেকৈ ক'লে বিশ্বাস নকৰিব ন গতিকে আপোনালোকে চাওক কি হ'বলৈ গৈ আছে বাৰু দেই প্ৰজ্ঞা সুন্দৰী পাতি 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 মানে হে ভগৱান এতিয়া মানে আপোনালোককতো ভিডিঅ'টো দেখালেহে গম পাব কি হৈছে আৰু এই সাংবাদিকসকলক সুধিছোঁ আপোনালোকৰ এনেকুৱা বাতৰি প্ৰচাৰ কৰিবলৈ নিজকে অকণমান হ'লেও লজ্জাবোধ লজ্জা মানে লাজ আহিব লাগে আপোনালোকে এনেকুৱা বাতৰি প্ৰচাৰ কৰাৰ সলনি আপোনালোকে বহুত আছে তেনেকুৱা বহুত বাতৰি প্ৰচাৰ কৰিবলগীয়া আছে যিবিলাক বাতৰি আপোনালোকে প্ৰচাৰ কৰিলে অকণমান হ'লেও সেই পৰিয়ালটো বা সেই মানুহখিনি অকণমান হ'লেও উপকৃত হ'ব কিন্তু আপোনালোকে এই যিখিনি জেগাত গৈ পেলাই এতিয়া যে বাতৰি প্ৰচাৰ কৰিছে সেইখিনিৰ পৰা বাৰু কি হ'ব সেইখিনিৰ পৰা বাৰু কোন উপকৃত হ'ব আপোনালোকে ক'বচোন আপোনালোককে প্ৰশ্নটো সুধিছোঁ মানে আপোনালোকে উত্তৰটো দিব আৰু মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল মই যে আপোনালোকক কৈছিলোঁ যে একদম জোৰে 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 একদম সকলোতে তাৰমানে আমাৰোতো কাম থাকে ন সৰস্বতী পূজাত আমাৰ স সৰস্বতী পূজা হ'ল বুলি আমাৰ কিবা কাম নাথাকিব নেকি কাৰণ সেইদিনাখন অফিচ খোলা আছে আমিও যেতিয়া কিবা কামত যাওঁ আমাৰে নিজৰ লাজ লাগে কাষত যেতিয়া দৃশ্যসমূহ দেখোঁ অ'পেন একে খোলা খুলিকৈ তেনেকুৱাখিনি কৰি থাকে গতিকে অকণমান আপোনালোকলৈ ভিডিঅ'টো আগবঢ়াইছোঁ চাব আৰু এইখিনি ক্ষেত্ৰত মই এটা কথাই ক'বলৈ ওলাইছোঁ আমাৰ মানে সেই আমাৰ গাৰ্জেনসকলক বিশেষকৈ ছোৱালীজনী যেতিয়া সৰস্বতী পূজালৈ ওলাই আহে বা ল'ৰাটোৱেই হওক বা ছোৱালীজনীয়ে হওক সৰস্বতী পূজালৈ ওলাই আহে তেতিয়া আপোনালোকে অন্ততঃ অকণমান সজাগ সচেতন হ'ব কাৰণ আমাৰ নগাঁৱতে দেখিছোঁ মাৰপিট হৈ গৈছে একদম মাৰপিট হৈ পেলাই মানে বহুত ডাঙৰ ঘটনা হৈ গৈছে সৰস্বতী পূজা দিনাখন আৰুতো এজনী ক্লাছ নাইনৰ ছোৱালী এই মুহূৰ্তলৈকে পোৱাই নাই ক্লাছ নাইনত পঢ়ি থকা ছোৱালী আৰু এইট নাইনত পঢ়া পঢ়ি থকা ছোৱালীবিলাকো আজিকালি ইমান দুষ্ট হৈছে সেই ভগৱান কি কথা শুনিব কি মোবাইল লোৱা কোম্প কি মোবাইল লোৱাৰ কোনো মানে নিজৰ ব্যক্তিগত মানে কি মাক দেউতাকৰ ফোন নহয় মানে নিজৰ ফোন লৈ লৈছে এতিয়া এইট নাইনতে নিজৰ ফোন লাগে ফোনটো কিন্তু অকণমান হ'লেও গাৰ্জেনসকলে চকু দিব দেই গতিকে চাওক আপোনালোকক দেখাইছোঁ আৰু আমাৰ এইয়া কি বুলি ক'ম ইমান জ্ঞানী গুণী আমাৰ সাংবাদিক একাংশ সাংবাদিকে গৈ কি কি কৰি আছে আপোনালোকে চাওক প্ৰজ্ঞা সুন্দৰী প্ৰতি বছৰে সৰস্বতী পূজাৰ সময়ছোৱাত প্ৰজ্ঞা সৌন্দৰ্যৰ সমাহাৰ ঘটে আৰু এই প্ৰজ্ঞা সুন্দৰীৰ প্ৰতিযোগিতাৰ যি স্থান দখল কৰিছিল তেজপুৰৰ বিপাশা শইকীয়াই আৰু বিপাচা শইকীয়াৰ লগত মই বৰ্তমান উপস্থিত আছো আৰু তেওঁৰ অনুভৱ জানিবৰ কাৰণে চেষ্টা চলাম কেনেকুৱা লাগিছে খবৰটো কেনেকে পাম ভাল লাগিছে পাম বুলি ভবা নাছিলো তেনেকে ঘৰৰ মানুহে ফটো দিলে সেয়াই তেনেকে পালো আৰু নগাঁও তাতে গৈছিলো সৰস্বতী পূজা বুলি কেনেকুৱা প্ৰস্তুতি আছিল কি কৰিছিল ভালে লাগিছে মানে পূজা চাব যাওঁতে পূজা চাবলৈ যাওঁতে তেনেকে উঠিলো উঠিছিলো আৰু অহাৰ পৰা তেনেকে কলে ফটো এখন দি দিয়া বুলি দিলো এনেকে আৰু আহিলে খবৰটো পালো পালো বুলি সেয়ে ইমান হাজাৰ হাজাৰ লাখ লাখ ফটোফি ফটো এই প্ৰতিযোগিতালৈ যায় তাৰ ভিতৰত নিজে যেতিয়া ফটোখন ওলাইছে কেনেকুৱা চাইছিলো ভাবিলো চাওঁ এনেও মই ভাবিছো নাই নাই নাপাওঁ নেকি এইবিলাক হেৰিমান ছোৱালী আছে সিহঁতে পাব আৰু পটককে ওলাই গল আৰু মোৰ ফটোখন ভাবিলো মই দেখি ভাবি মানে ভালো লাগিছে পাই গলো সেয়াই তাৰপিছত এতিয়া আৰু কি কব বাকী নিউজ লাইভৰ এই অনুষ্ঠানটো বহুত ভাল লাগিছে থেংক ইউ আৰু এতিয়াই চাওক আপোনালোকেতো কথাখিনি শুনা পালে আৰু এতিয়াই আপোনালোকক দেখাবলৈ লৈছোঁ এয়া চাওকচোন চেপে চেপে এইবিলাক দৃশ্য আপোনালোকে দেখা পাইছেনে আৰু যোনসকল অভি অভিভাৱকৰ কথা মই কৈছোঁ আপোনালোকে চাওক একদম আপোনালোকৰ হয়তো ইয়াত নিজৰ জীয়ৰীগৰাকীও থাকিব পাৰে নিজৰ পুত্ৰ সন্তানো থাকিব পাৰে চাবচোন বহুত লাজৰ বিষয় দেই বহুত লাজৰ বিষয় আৰু বাকী কি ক'ম